দুটুকি মিছা কথা কৈছে, দুটো মিছা কথা কোৱা নাই। মোৰো বহুত বন্ধু আছে, কাৰণ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত মই বহুত দিন কংগ্ৰেছ কৰিছোঁ। মুখ্যমন্ত্ৰী ডাঙৰীয়াই 22-23 বছৰ কৰিছে, মই 17 বছৰ কৰিছোঁ। একেদিনাই মানুহবিলাকৰ লগত কথা বতৰা বন্ধ হৈ যাব নেকি? মোৰ মোবাইলততো সবৰে নাম্বাৰ থাকিবই, মই কি তাৰেকে ডিলিট কৰিম নেকি? মোৰ মোবাইলত থকা নামবিলাক কি মই ডিলিট কৰিব লাগিব নেকি? সিমানটোতো বেয়া হ'ব নোৱাৰোঁ, ৰাজনীতিহে কৰোঁ। আমাৰ গাঁৱত দেখোন সকলোৱে একেলগে থাকে। এই অনুষ্ঠানটোতে চাগে বিজেপি কৰা কংগ্ৰেছ কৰা মানুহ থাকিব নাথাকিব নেকি? এই মুহূৰ্ততো চাগে আছে, গতিকে আমাৰ এই সম্পৰ্ক থাকিব। চাওক, কেজৰিৱাল ডাঙৰীয়া বেছি পঢ়া মানুহে ভুল কৰে, সেইকাৰণে কোৰ্টে তেওঁক যোৱাকালি নে পৰহি জৰিমনা দিছে। গতিকে বেছি কৰিব নালাগে, এনেকৈ জৰিমনাৰ সন্মুখীন হোৱাটো লাজৰ কথা, বেয়া কথা, ভাল কথা নহয়।